নমস্কাৰ বন্ধুসকল, মোৰ চেনেল ফেক্সাহিললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি চাম ক্লাছ 10ৰ যিবোৰ SSLC কমন কিছুমান চাম, যোনবোৰ আহিবলৈ সম্ভাৱনা আছে বা আহিব পাৰে। সেইবোৰ অকণমান চাম সেই ভিডিঅ'ত। তোমালোকে নিজৰ বন্ধু বান্ধৱী আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিবা। প্ৰথমতে আমি লেন্সৰ লেচনটো পঢ়ি চাওঁ, এ লেটাৰ টু দ্য গড পঢ়ি চাওঁ। তেতিয়া হোৱাট ডিড লেন্স হোপ ফৰ, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, তোমালোকে চাবা। হোৱাই ডিড লেন্স চে দ্য ৰেইনড্ৰপছ ৱেৰ লাইক নিউ কইনছ, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন। হাউ ডিড দ্য ৰেইন চেঞ্জেছ হোৱাট হেপেন টু লেন্স অফ হিলছ, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, চাবা। হোৱাট ৱেৰ লেন্স অফ ফিলিং ৱেন দ্য হেইল ষ্টপছ, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, চাবা। হু অৰ হোৱাট ডিড লেন্স হেভ ফেইথ ইন, হোৱাট ডিড হি ডু, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, চাবা। হু ৰিড দ্য লেটাৰ, ইম্পৰ্টেণ্ট কুৱেশ্যন, চাবা। হোৱাট ডিড দ্য পোষ্টমাষ্টাৰ ডু দেন, চাবা। Was লেন্স surprised to find a letter for him with money in it, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, চাবা। হোৱাট মেড হিম এংগ্ৰি, চাবা। এই কুৱেশ্যনবোৰ চাবা তোমালোকে, এইবোৰ ইম্পৰ্টেণ্ট হয়। এতিয়া আমি নেলছন মেণ্ডেলাৰ যোনটো লেচন আপোনাৰ লং ৱাক টু ফ্ৰীডম, তাৰ পৰা কেইটামান কুৱেশ্যন চাম। হুৱেৰ ডিড দ্য চেৰেমনিজ টেক প্লেচ, কেন ইউ নেম এনি পাব্লিক বিল্ডিংছ ইন ইণ্ডিয়া ডেট আৰ মেড অফ চেণ্ডষ্টোন, তোমালোকে এইটো চাব পাৰা। ইমান ইম্পৰ্টেণ্ট নহয়, নাহিব পাৰা আহিব পাৰে, বাট চাব পাৰা। আৰু এটা কুৱেশ্যন হয়, কেন ইউ চে হাউ মে ইজ এ টাইম অফ ডে, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন, চাবা। এইটো যোনটো আছে এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এইটো তুমি চাবা। এইটো আহিবলৈ চান্সেছ বহুত আছে, 80% চান্সেছ আছে, আহিব পাৰে নাহিব পাৰে, বাট আহি যোৱা চান্সেছ আছে। এইটো চাব পৰা 2 মাৰ্কছৰ কাৰণে আহিব পাৰে। হোৱাট আইডিয়াছ ডজ হি ছেট আউট ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা, এইটো চাবা, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন। হোৱাট ডু ইউ মিলিটাৰী জেনেৰেল ডু, হাউ দিয়াৰ এটিটিউড চেঞ্জ এণ্ড হোৱাই, কেলে চেঞ্জ হৈছিলে, মিলিটাৰী জেনেৰেলবিলাকে কি কৰিছিল আৰু তেওঁলোকৰ ভাৱধাৰা কিদৰে সলনি হৈছিল আৰু কিয়, এইটো তোমালোকে চাবা। হোৱাই ৱেৰ টু নেশ্যনেল এন্থেম ছাং, দুটা ৰাষ্ট্ৰীয় সংগীত কিয় গোৱা হৈছিল, তুমি এইটো কুৱেশ্যন এটা, এইটো ইম্পৰ্টেণ্ট। হাউ ডজ মাণ্ডেলা ডিছক্ৰাইব দ্য ছিষ্টেম অফ গভৰ্ণমেণ্ট ইন হিজ কাণ্ট্ৰি, চাবা। ইন ফাৰ্ষ্ট ডিকেড এণ্ড ছেকেণ্ড ডিকেড, এইটো ইমান ইম্পৰ্টেণ্ট নহয়, আহি যাব পাৰে 5 নম্বৰৰ কাৰণে, ক'ব নোৱাৰি। হোৱাট ডজ কাৰেজ মেন টু মাণ্ডেলা, মাণ্ডেলাৰ মতে সাহসৰ অৰ্থ কি, এইটো চাবা, 2 নম্বৰৰ কাৰণে আহিব পাৰে। হুইচ ডজ হি থিংক ইজ নেচাৰেল টু লাভ অৰ হেট, মাণ্ডেলাৰ মতে কি স্বাভাৱিক, প্ৰেম নে ঘৃণা, স্বাভাৱিক কি প্ৰেম নে ঘৃণা, এইটো তোমালোকে চাবা। হুইচ ডজ হি থিংক ইজ নেচাৰেল টু লাভ অৰ হেট, চাবা। হোৱাট টুইন অব্লিগেশ্যন টু মাণ্ডেলা মেনশ্যন, চাবা তোমালোকে, সেইটো চাবা, 5 নম্বৰৰ কাৰণে আহি যাব পাৰে এই কুৱেশ্যনটো। Does Mandela think the oppressor is free? Why not? এইটো চাবা, 5 নম্বৰ কাৰণে দিব পাৰে এইটো। মেডাম ৰাইট দ্য বাছৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন চাম আমি বুকৰ পৰাই। হোৱাট ৱাজ বালিজ ফেভৰেট পাষ্ট টাইম, এইটো তোমালোকে চাব পাৰা, ইম্পৰ্টেণ্ট কুৱেশ্যন। আজৰি সময়ত বাল্লীয়ে কি কৰি ভাল পাইছিল। হোৱাট ৱাজ এ চ'ৰ্চ অফ আনএণ্ডিং জয় ফৰ বাল্লী, হোৱাট ৱাজ হাৰ ষ্ট্ৰংগেষ্ট ডিজায়াৰ, এইটো চাব পাৰা তোমালোকে।
What did Balli find out about the bus journey? How did she find out the day's details? Tomorrow's a very important question. What do you think Balli was planning to do? So very important question too. Why does the conductor call Balli madam? So very important question. Why does Balli stand up on the seat? What does she see now? Important question. Shabara. What does Balli tell the elderly man when he calls her a child? Why did not Balli want to make friends with the elderly woman? তোমালোকে এইটো কুৱেশ্যন চাব পাৰা বাল্লিয়ে বয়সীয়া মানুহগৰাকীৰ সৈতে কিয় বন্ধুত্ব কৰিব বিচৰা নাছিল চাব পাৰা How did Balli save up money for her first journey? Was it easy for her? বাল্লিয়ে নিজৰ প্ৰথম বাছ যাত্ৰাৰ বাবে কিদৰে টকা যোগাৰ কৰিছিল এইটো তাইৰ বাবে সহজ আছিল নে 5 নম্বৰৰ কাৰণে আহি যাব পাৰে চাব পাৰা What did Balli see on her way that made her laugh? Why did the gate of the bus at the bus station? চাব পাৰা আছামিছতো আছে তোমালোকে আছামিছতো চাব পাৰা বুজিব পাৰা কিবা আছামিছত ভুল হ'লে তোমালোকে শুধৰাই ল'বা নিজে ট্ৰান্সলেট কৰি পেলাই কিন্তু তোমালোকে চাব পাৰা Why did not Balli want to go to the stall and have a drink? What does she এইটো 5 নম্বৰ কাৰণে আহিব চাব পাৰা What was Balli desperate to find the words and phrases in the history that tell you this? Saubara. How did Balli plan her bus ride? What এইটো important question চাব পাৰা স্ক্ৰীনশ্বট মাৰি থৈ দিবা নিজে তোমালোকে চাব পাৰিবা kind of person in Balli to answer this question এইটো ইমান answer important নহয় কিন্তু ইম্পৰ্টেণ্ট হয়ও তোমাৰ ইয়াত তোমাৰ 1-2 কে তোমাৰ কোৱেশ্চন দিছে তাৰ মাজতো ভিতৰত তোমালোকে চাবা Why does the conductor refer to Balli's madam? কণ্ডাক্টৰ বালি কিয় মেডাম বুলি কৈছিল এইটো তোমালোকে চাবা সো এইবোৰ কোৱেশ্চনবোৰ চাবা ভিডিঅ'টো যথেষ্ট লম্বা হৈ গৈছে সেইকাৰণে আমি নেক্সট ভিডিঅ'ত পয়েম চাম এইটো ভিডিঅ' তোমালোকে নিজৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকৰ সহায় কোৱেশ্চনবোৰ যদি আহি যায় এক্সামত তেতিয়া নিশ্চয় মানে কমন যদি পৰি যায় তে তোমালোকৰ নিজৰ সুবিধা হ'ব আৰু তোমালোকৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিবা যোনে SEBA এক্সাম দি আছে আৰু এই চেনেলটো সাবস্ক্ৰাইব কৰি দিবা সকলোৱে ধন্যবাদ থ্যাংক ইউ নেক্সট পাৰ্টত লগ পাম